এটা নহয় দুটাকৈ ভূমিকম্পই জোকাৰি গ'ল তুৰস্ক পুনৰ ভয়ংকৰ ভূমিকম্পই জোকাৰি গৈছে তুৰস্ক আৰু এতিয়ালৈ প্ৰায় 1500 লোকৰ মৃত্যু হোৱাৰ খবৰ আমি লাভ কৰিছো আন এটা ভূমিকম্পই জোকাৰি গৈছে তুৰস্ক পুনৰ আন এটা ভূমিকম্প তুৰস্ক তুৰ্কীত পুনৰ ভূমিকম্পৰ জোকাৰণি তুৰস্কত এটা মৃত্যুৰ কিৰিলি শুনিবলৈ পোৱা গৈছে তুৰস্কত পুনৰ ভূমিকম্প এদিনতে দুটাকৈ ভূমিকম্পই জোকাৰি গ'ল তুৰস্ক আমি আপোনালোকক জনাই আছো আজিৰ দিনৰ আটাইতকৈ ডাঙৰ খবৰ ৰাতিপুৱাৰ পাছত পুনৰ দুপৰীয়া 7.6 ৰিক্টাৰ স্কেলত প্ৰবল জোকাৰণি অনুভৱ প্ৰথমটো 7.8 দ্বিতীয়টো 7.6 তুৰ্কীৰ এলবিষ্টন জিলাত ভূমিকম্পৰ ভয়াৱহ ৰূপ দেখিবলৈ পোৱা গৈছে এদিনতে দুটাকৈ ভূমিকম্প ক্ৰমাৎ বৃদ্ধি হৈছে মৃতকৰ সংখ্যা লাহে লাহে বৃদ্ধি হ'বলৈ আৰম্ভ কৰিছে মৃতকৰ সংখ্যা প্ৰথমে 500 তাৰপিছত 600 তাৰপিছত 800 1300 এতিয়া 1500 লোকৰ মৃত্যু হোৱাৰ খবৰ লাভ কৰিব পৰা গৈছে প্ৰায় 1500 লোকৰ মৃত্যু হৈছে পূৰ্বৰ ভূমিকম্পৰ জোকাৰণিৰ চাঞ্চল্য মৌন আৰ্জন্তে পুনৰ তুৰস্কত মৃত্যুৰ কিৰিলি তুৰ্কীত পুনৰ ভয়াৱহ ৰূপ ধাৰণ কৰিছে ভূমিকম্পই পুনৰ দ্বিতীয়টো ভূমিকম্পই জোকাৰি গ'ল তুৰ্কীক এদিনতে দুটাকৈ ভূমিকম্পই জোকাৰি গৈছে তুৰস্কক তুৰস্কত ভয়াৱহ ৰূপ ধাৰণ কৰিছে ভূমিকম্পই ইটোৰ পিছত সিটো বৃহৎ বৃহৎ অট্টালিকা বাগৰি পৰিছে এয়া বৃহৎ অট্টালিকা বাগৰি পৰাৰ ভিডিঅ' আমি লাভ কৰিছোঁ তুৰস্কত এতিয়া মৃত্যুৰ কিৰিলি এজন নহয় দুজন নহয় এশ নহয় দুশ নহয় প্ৰায় 1500 লোকৰ মৃত্যু হৈছে ৰাতিপুৱাৰ পিছত পুনৰ কিছু ছেকেণ্ড পূৰ্বে 7.6 ৰিক্টাৰ স্কেলত আন এক ভূমিকম্পই জোকাৰি গৈছে তুৰস্ক তুৰস্কৰ ভিন্ন প্ৰান্তত এতিয়া কেৱল আৰু কেৱল মৃত্যুৰ কিৰিলি বৃহৎ বৃহৎ অট্টালিকাৰ তলত এতিয়াও বহু লোক আবদ্ধ হৈ আছে বহু ঠাইত মৃত্যুৰ কিৰিলি শুনিবলৈ পোৱা গৈছে আমি আপোনালোকক জনাই আছোঁ এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰ আন এক ভূমিকম্পই জোকাৰি গ'ল তুৰস্কক তুৰস্কত পুনৰ ভূমিকম্প দেখিবলৈ পোৱা গৈছে 7.6 ৰিক্টাৰ স্কেলত আন এটা ভূমিকম্পই জোকাৰি গৈছে তুৰস্কক আমি এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰটো দি আছোঁ তুৰস্কৰ ভিজুৱেল আমাৰ ওচৰত আহি পৰিছে তুৰস্কৰ ভিজুৱেল আমি আপোনালোকক দেখুৱাই আছো তুৰস্কত দুটাকৈ ভূমিকম্পই জোকাৰি গ'ল তুৰস্কৰ ৰাতিপুৱাৰ ভাগত দেখিবলৈ পোৱা গৈছিল 7.8 আৰু এটা 7.6 এয়া এটা মছজিদৰ ভিতৰৰ দৃশ্য সুন্দৰভাৱে নিৰ্মিত এই মছজিদৰ ভিতৰত যেতিয়া ৰাইজে প্ৰাৰ্থনা কৰি আছিল বা ইছলাম ধৰ্মী লোকসকলে প্ৰাৰ্থনা কৰি আছিল সেই সময়ত হাহাকাৰ সদৃশ পৰিৱেশৰ সৃষ্টি হয় তুৰস্ক বিশাল বিশাল অট্টালিকাৰ বাবে যথেষ্ট খ্যাত সমগ্ৰ বিশ্ববাসীয়ে তুৰস্কৰ অট্টালিকাসমূহ চাবলৈ এইখন দেশলৈ আহে ইছলাম ধৰ্মী এই দেশখনৰ বৃহৎ বৃহৎ অট্টালিকাসমূহ বাগৰি পৰা দেখিবলৈ পোৱা গৈছে আমি আপোনালোকক জনাই আছোঁ তুৰ্কীৰ এলবিষ্টন জিলাত ভূয়া ভয়ংকৰ ৰূপ ধাৰণ কৰিছে ভূমিকম্পই ইয়াৰ পূৰ্বে তুৰস্কৰ লগতে ছিৰিয়াৰ বহু অঞ্চলতো ভূমিকম্পৰ ভয়াৱহ ৰূপ দেখিবলৈ পোৱা গৈছিল ভূমিকম্পৰ ইয়াৰ পূৰ্বৰ অভিকেন্দ্ৰ আছিল তুৰস্কৰ গাজিয়ান টেপৰ নুৰ ডাগি চহৰৰ পৰা 25 কিলোমিটাৰ পূবত আৰু সেই ভূমিকম্পই ভয়াৱহ ৰূপ ধাৰণ কৰিছিল প্ৰথমটো ভূমিকম্প আহিছিল 7.8 ৰিক্টাৰ স্কেলত য'ত প্ৰথম অৱস্থাত 648 লোকৰ মৃত্যু হৈছিল আৰু দ্বিতীয়টো ভয়ংকৰ ভূমিকম্প অহাৰ পিছত এতিয়া মৃত্যুৰ সংখ্যা প্ৰায় 1500লৈ বৃদ্ধি হৈছে এই মুহূৰ্তত আমি জনাই আছোঁ আটাইতকৈ ডাঙৰ খবৰটো তুৰস্কত ভয়ংকৰ ৰূপ ধাৰণ কৰিছে তুৰস্কত এতিয়া দেখিবলৈ পোৱা গৈছে কেৱল ভূমিকম্প আৰু ভূমিকম্প আজিৰ পৰা কিছু বছৰ পূৰ্বে যেনেদৰে নেপালত দেখিবলৈ পোৱা গৈছিল ইটোৰ পিছত সিটো ভূমিকম্পই জোকাৰি যোৱা ঠিক একেটা সময়তেই সেই খবৰ যিটো সময়ত আপোনাৰ নিশ্চয় মনত আছে তেনে এক খবৰ আৰু তেনেকুৱা এক খবৰে দেখিবলৈ পোৱা গৈছে এতিয়া তুৰস্কৰ পৰা অহা তুৰস্কত ইটোৰ পিছত যিটো ভূমিকম্প আহিছে আৰু প্ৰতিটো ভূমিকম্পৰ ৰিক্টাৰ স্কেল 7.5ৰ ওপৰত ৰাতিপুৱাৰ ভাগত অহা ভূমিকম্পৰ ৰিক্টাৰ স্কেল আছিল 7.8 আৰু এতিয়া অহা ভূমিকম্পৰ ৰিক্টাৰ স্কেল 7.6 আৰু ভয়াৱহ ৰূপ ধাৰণ কৰিছে তুৰস্কত এতিয়া তুৰস্কত দেখিবলৈ পোৱা গৈছে ইটোৰ পিছত সিটো অট্টালিকা বাগৰি পৰিছে বৃহৎ বৃহৎ অট্টালিকা বাগৰি পৰাৰ ভিজুৱেল আমাৰ ওচৰত আছে আমি আপোনালোকক এই ভিজুৱেল পুনৰ দেখুৱাইছোঁ İnsanlar yardım bekliyor. 112'ye ulaşılmıyor. Buradaki halk elini uzatabildiğine yardım etmeye çalışıyor. Lütfen yardım gördüğünüz için.